নমস্কাৰ বন্ধু-বান্ধৱীসকল eAcademy টিউটৰিয়েল চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ জব আপডেটৰ অন্য এটি নতুন খবৰ Directorate of Medical Education অৰ্থাৎ DME তৰফৰ পৰা টোটেল 609 Grade 3 টেকনিক্যাল পোষ্টৰ ভেকেন্সি প্ৰকাশ কৰা হৈছে য'ত আছে আপোনাৰ ষ্টাফ নাৰ্ছ আৰু ICU টেকনিচিয়ানৰ পোষ্ট এই পোষ্টসমূহ অসমৰ বিভিন্ন মেডিকেল কলেজ আৰু হস্পিটালৰ বাবে উলিয়াই দিয়া হৈছে গতিকে আহকচোন সম্পূৰ্ণ নটিফিকেশনটো এবাৰ আমি ভালদৰে চাই লওঁহি ইয়াৰ এক নম্বৰতে আছে আপোনাৰ ষ্টাফ নাৰ্ছ ক্ৰিটিকেল কেয়াৰ Number of posts is আপোনাৰ 484 য'ত আপোনাৰ UR কাৰণে আছে 194 OBC MOBC কাৰণে আছে 121 SC কাৰণে আছে 29 আৰু ST প্লেনৰ কাৰণে আছে 48 পে স্কেলটো দিছে আপোনাৰ 14000 ৰ পৰা 60500 আৰু লগতে গ্ৰেড পে হৈছে আপোনাৰ 8700 এডুকেশনাল কোৱালিফিকেশনত বিচাৰিছে আপোনাৰ BSc নাৰ্সিং কৰা হ'ব লাগিব নেক্সট 2 নম্বৰত আহিছে আপোনাৰ ICU টেকনিচিয়ান য'ত আপোনাৰ টোটেল নম্বৰ অফ পোষ্ট হৈছে 125 য'ত আপোনাৰ UR কাৰণে আছে 50 OBC MOBC কাৰণে আছে 31 SC কাৰণে আছে 8 ST প্লেনৰ কাৰণে আছে 13 ST হিলৰ কাৰণে আছে 6 EWS ৰ কাৰণে আছে আপোনাৰ 12 আৰু লগতে আপোনাৰ ফিজিক্যালি হ্যান্ডিক্যাপ ক্যান্ডিডেটসকলৰ কাৰণে আছে 5টাকৈ পোষ্ট ইয়াতে আপোনাৰ পে স্কেলটো আছে 14000 ৰ পৰা 60500 আৰু লগতে আপোনাৰ গ্ৰেড পে হৈছে 6200 এডুকেশনাল কোৱালিফিকেশনত বিচাৰিছে আপোনাৰ হাই সেকেন্ডাৰী হ'ব লাগিব আপোনালোকে হাই সেকেন্ডাৰী কৰা হ'ব লাগিব সায়েন্সত আৰু লগতে আপোনাৰ এখন ডিপ্লোমা থাকিব লাগিব ইন ICU টেকনিচিয়ান কোৰ্সৰ ওপৰত নেক্সট হৈছে আপোনাৰ এজ লিমিটটো আপোনাৰ 18 ইয়াৰ্ছৰ পৰা 38 ইয়াৰ্ছ হ'ব লাগিব এজ অন 1 জানুৱাৰী 2020 লগতে আপোনাৰ আপাৰ এজ লিমিটটো ৰিলেক্সেশন হ'ব এজ পাৰ গভৰ্ণমেণ্ট ৰুলছ অৰ্থাৎ SC ST কাৰণে 5 ইয়াৰ্ছ আৰু লগতে OBC MOBC ক্যান্ডিডেটসকলৰ কাৰণে 3 বছৰৰ কাৰণে এজ ৰিলেক্সেশন দিয়া হ'ব তাৰপিছত আহিছে আপোনাৰ হাউ টু এপ্লাই আপোনালোকে এপ্লাই কেনেকৈ কৰিব আপোনালোকে DME যেটো অফিচিয়েল ৱেবসাইট dme.assam.gov.in তাত গৈ আপোনালোকে অতি সহজে অনলাইন এপ্লাই কৰিব পাৰিব আৰু অনলাইন এপ্লাই কৰা অলৰেডি ষ্টাৰ্ট হৈ গৈছে 30 জুন তাৰিখৰ পৰা আৰু আপোনালোকে এপ্লাই কৰাৰ অন্তিম ডেট হৈছে 15 জুলাই 2020 আৰু লগতে এই পদসমূহৰ এপ্লাই কৰাৰ কাৰণে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশন ফিজ দিব নালাগে আৰু অফিচিয়েল ৱেবসাইটৰ যেটো এই লিংক আমি ভিডিওৰ ডেসক্ৰিপচন বক্সত প্ৰভাইড কৰি দিম আপোনালোকে তাত গৈ অতি সহজে এপ্লাই কৰিব পাৰিব সো ভিডিওটো আজিলৈ ইমানখিনি আছিল ভিডিওটো ভাল পালে লাইক কমেন্ট আৰু শেয়াৰ কৰিব আৰু লগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ